Hey guys, welcome back to my YouTube channel. এইখিনি মোৰ ব্লগ অহা নাই গাইজ, কিন্তু লাহে লাহে দুটা ব্লগ মই অতি সোনকালে আহিছে, আপোনাক মই দিব পাৰিম ব্লগকেইটা। আপোনাৰ আজি বিশেষ কাৰণ হ'ল যে মই এটা বিশেষ কাৰণত ব্লগটো বনাব লগা হ'ল, কাৰণ আপোনালোকে তুৰ্কীৰ কথা গম পাইছে, তুৰ্কীত কি ভয়াৱহ ৰূপ চলি আছে। আপোনালোকক সকলোকে ধুনীয়াকৈ বুজাম এই ব্লগটো যাতে স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক, সকলোখিনি গম পাব। গাইজ, আপোনালোকে তুৰ্কীৰ কথাটো জানে যে তুৰ্কীত এতিয়া কেনেকুৱা অৱস্থা হৈছে। মানে তুৰ্কী আৰু চিয়েৰা নামৰ ঠাই আছে, যে চিয়েৰাত মানে এতিয়া এনেকুৱা হৈছে যে 4,000কৈ অধিক মানুহ মৃত্যুমুখত পৰিব লগা হৈছে, আৰু তুৰ্কীটো 29 হৈছে মৃত্যুৰ সংখ্যা। আৰু আজি মই জনাৰ মতে দুয়োখন ঠাই মিলি 17,000ৰো অধিক লোক মৃত্যুমুখত কবলত পৰিছে। আৰু এতিয়া তুৰ্কীখন এনেকুৱা হৈছে য'ত আকৌ খাবলৈ নাই, পিন্ধিবলৈ নাই, একদম মৃত্যুৰ কেইলিৰ অৱস্থা। গাইজ, আমি সকলোৱে প্ৰে কৰিব লাগে তুৰ্কীখনৰ বাবে। তুৰ্কীৰ গোটেই ঠাইখন গাইজ একদম থান বান কৰি দিছে, মধ্যপ্ৰাচ্যৰ পৰা একদম চিয়াৰালৈকে পুৰা একদম থান বান কৰি দিছে। গাইজ, কিমান ভয় লগা হ'ব পাৰে এবাৰ ভাবি চাওক তুৰ্কীখনৰ কথা। গাইজ, সকলোৱে যদি প্ৰে কৰে যাতে তুৰ্কীখনৰ বাবে, সেইটো বিচাৰোঁ। পিছে গাইজ, আজি ব্লগটো বেছি দীঘলীয়া নকৰোঁ, আজি ব্লগটো এইখিনিয়ে আছিল। যদি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব।